দুটালৰ একেবাৰে সৰু সৰু মই একেবাৰে চলিবলৈও দিগদাৰ মোক। আজি 8 দিন হ'ল তেখেতৰ কোনো মোৰ আশা দেখা নাই, মানে মুখৰ মাত নাই। মোৰ স্বামীৰ নাম মনোজ কাকতি, কাৱৈমাৰীত ঘৰ। কৰ্মসূত্ৰে মানে আমি যেনে তেনে কৰি দুবেলা দুমুঠি কৰি খাই থকাৰ কৰ্মসূত্ৰে তেওঁ হায়দৰাবাদলৈ গ'ল যোৱা মাহৰ, যোৱা এবছৰ হ'ল, মানে আগষ্টত গৈছিলে, এতিয়া আগষ্টত এবছৰ হৈছে। তাক কি কাৰণত কি এতিয়া এক্সিডেণ্ট হৈ আছে যদিও নাজানো, এতিয়ালৈকে মই সম্পূৰ্ণ খবৰ পোৱা নাই। এক্সিডেণ্ট হৈ কিবা হৈছে যদিও নাজানো, মাৰ্ডাৰ যদিও নাজানো। তাৰ হায়দৰাবাদৰ পুলিচে ইয়ালৈ তিয়ক থানালৈ ফোন কৰিছে, তেওঁক থানা যোগেদি, মই ভিডিপ্তি যোগেদি খবৰটো পাইছোঁ, পাই মই থানালৈ গ'লোঁ। তেতিয়া তেওঁ মানে ফটো পঠাইছে, তেওঁ এতিয়া কিবা অৰ্ণেশানে কিবা আয়ুষ্মানা হস্পিটেলত এডমিট কৰিছে। মই চৰকাৰলৈ অনুৰোধ জনাইছোঁ, মই চৰকাৰলৈ ভিক্ষা খুজিছোঁ, মোৰ ল'ৰা দুটা যাতে ল'ৰা দুটা মুখলৈ যায়, মোৰ মানুহজনক অকণমান উন্নত চিকিৎসা কৰি দুটা ল'ৰা মুখলৈ যায়, মোৰ ঘৰত পঠিয়াব পৰা কৰি দিয়ে। আৰুনো মই কি ক'ম, দুটা ল'ৰা একেবাৰে সৰু সৰু, মই একেবাৰে চলিবলৈও দিগদাৰ মোৰ অৱস্থা। ঘৰৰ মূৰা দেখিছে, মই একো ক'বলৈ আপোনালোকৰ শব্দই বিচাৰি নোপোৱা হৈছোঁ। আজি 8 দিন হ'ল তেখেতৰ কোনো মোৰ আশা দেখা নাই, মানে মুখৰ মাত নাই। কোম্পানী কাম কৰিবলৈ গৈছিলে, কোম্পানী কাম কৰি আছিলে, কেতিয়া গৈছিলে যোৱা বছৰ আগষ্ট মাহত গৈছিলে, এতিয়া আগষ্টত এবছৰ হৈছে। মই 18 তাৰিখৰ দিনা প্ৰায় 6:30 বজাত তেখেতৰ লগত ফোনত কণ্টেক্ট কৰিছিলোঁ, শেষ কৰিলে। তাৰপিছত মই ফোনটো চুইচ অফ পাইছোঁ। 2 নং কাৱৈমাৰী গোহাঁইগাঁৱৰ নিবাসী মনোজ কাকতি কৰ্মসূত্ৰে বহিৰাজ্যলৈ যোৱা আগষ্ট মাহত গৈছিলে। বিশেষতে জানিব পৰা মতে তেওঁ এটা দুৰ্ঘটনা পতিত হৈছে। তেওঁ দুৰ্ঘটনাটো তেওঁ সংকটজনক অৱস্থাত বৰ্তমান চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজি আছে। আমি স্থানীয় ব্যক্তি হিচাপে চৰকাৰক এটাই অনুৰোধ জনাইছোঁ, তেওঁলোকৰ এই দুৰ্ভগীয়া পৰিয়ালটো, দুজন ছাত্ৰৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি যাতে তেওঁক চিকিৎসাৰ সুচিকিৎসা আগবঢ়াই পুনৰ ঘৰত যাতে ঘূৰাই আনে, এয়াই অনুৰোধ জনাইছোঁ। 2 নং কাৱৈমাৰী গোহাঁইগাঁৱৰ অৰ্চনা কাকতিৰ স্বামী মনোজ কাকতি যোৱা বছৰ আগষ্ট মাহত কৰ্মসূত্ৰে হায়দৰাবাদত আছিলগৈ। তেওঁ যোৱা 19 তাৰিখে দুৰ্ঘটনাত পতিত হৈ তাৰে এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। বৰ্তমানো তেওঁ ICU অৱস্থাতে আছে। গতিকে তেওঁৰ প্ৰতিবেশী হিচাপে আমি চৰকাৰলৈ এটাই অনুৰোধ, বৰ্তমান হিমন্ত বিশ্ব শৰ্মা ছাৰে যিখিনি উন্নতমান মানুহক সেৱা আগবঢ়াই আছে তাৰ প্ৰতি লক্ষ্য ৰাখি এই দুৰ্ভগীয়া পৰিয়ালটোকো ছাৰে কিবা ব্যৱস্থা কৰি সেই মানুহজনক অসমলৈ ঘূৰাই আনি পৰিয়ালটোক সহায় কৰিব বুলি আমি আশা ৰাখিছোঁ।